Hi everyone, welcome back to my channel. Ratipua hui thakute pione ahi muk ekhon chithi di gol. Aru ei chithi khonot likha asile Google AdSense ei chithi khon. Aru ei chithi khon pathaise kudur Amerikar California r pora. Aru etia prashno to hol je ei chithi khon Amerikar pora muk kio pathale. Etia sau আমি যে ইউটিউবত ভিডিওবোৰ যে বনাও সেই ভিডিওবোৰত যে পয়সা যে দিয়ে আমাক সেই পয়সাবোৰ আমাক ইউটিউবে নিদিয়ে সেই পয়সাবোৰ দিয়ে গুগল এডসেন্সে আৰু গুগল এডসেন্স হৈছে ইউটিউবৰ এটা ডিপাৰ্টমেন্ট আৰু সেই গুগল এডসেন্সৰ পৰা আমাক পয়সা দিয়ে যেতিয়া আমি ইউটিউবত ভিডিওটো প্লে কৰো ভিডিওটো প্লে কৰাৰ আগত যেতিয়া হৰু হৰু কিছুমান যে এডভাৰটাইজ আহে আৰু সেই এডভাৰটাইজ বিলাকৰ পৰা আমি পয়সা পাও আৰু সেই এডভাৰটাইজমেন্ট বিলাক দিয়ে গুগল এডসেন্সে Google AdSense of advertise cable telocor color pray dibonware, Apunalokor color pora dibopare, Zodi Apunaloki bata business start corise, Bazodi Apunaloki bata industry start corise, company at a culise, hey company to Dukan Honor, hey business to Zodi Apunaloke advertise corriba besides, business to Zodi Apunaloke publicity corriba besides, Tenehole Apunaloke, hey advertise dibopare, hey advertise to Google AdSense or logo Jodi Apunaloke contact corre, Google AdSense Apunaloko Dukan Honor ba Apunaloko company tour. Advertise dibo aru hei advertiser zoriyote di amak poisa dibo mane youtubers bilakok poisa dibo aru apunaloke hei advertise to google adsense je dibo tare binimoyot apunalokor phalor pora teolokok poisa dibo lagibo tate teolokoru benefit hobo aru youtuber bilakoru benefit hobo gotike buji pale no keneke google adsense ot sokolo advertise dibo pare etia moi jodi ekhon dukan khulu দোকানখন যদি মই পাবলিসিটি কৰিব লগিয়া আছে তেনেহলে ময়ো দোকানখনৰ এটা এডভাৰটাইজ গুগল এডসেন্সক দিব পাৰো আৰু গুগল এডসেন্সে তেওঁলোকৰ ভালৰ পৰা এডভাৰটাইজ শ্ব কৰিব ইউটিউবৰ ভিডিঅ' বিলাকৰ আগত বা মাজত তো আপোনালোকে বুজি পালে ন ইউটিউবৰ জৰিয়তে দি আমি পয়সা কেনেকৈ পাওঁ ইউটিউবত যেনেকৈ এডভাৰটাইজ বিলাক আহে আৰু সেই এডভাৰটাইজ বিলাক গুগল এডসেন্সৰ জৰিয়তে দি আমাক পয়সা দিয়ে Google AdSense আমাক advertise বিলাক শো কৰায় আৰু তেতিয়া আমি পয়সা পাও আৰু এতিয়া এই Google AdSenseৰ লেটাৰখন কিয় আহিছে আমেৰিকাৰ পৰা মই কৈ আছো ইউটিউবে আমাক জেনেকে তেনেকে পয়সা দি নিদিয়ে ইউটিউবৰ কিছুমান নিয়ম আছে মানে Google AdSenseৰ কিছুমান নিয়ম আছে আৰু সেই নিয়মৰ জৰিয়তে দি আমাক পয়সা দিব আৰু পয়সা এটা পঠাবৰ কাৰণে মানুহক প্ৰথমতে ভেৰিফাই কৰি লব আৰু ভেৰিফাই কৰিবৰ কাৰণে আমি কিছুমান গৱৰ্ণমেণ্টৰ ফালৰ পৰা ৰেজিষ্টাৰেড কিছুমান ডকুমেন্ট থাকে যেনেকে ভোটার আইডি পাসপোৰ্ট আধাৰ কাৰ্ড এই বস্তুবোৰ আমি ভেৰিফাই কৰিব লাগে কাৰণ এনে মানুহ এটাক পয়সা দি নিদিয়ে এডসেন্সৰ ফালৰ পৰা ইমানবিলাক পয়সা এনে দি নিদিয়ে তো হেইটোৰ কাৰণে মানুহজনক ভেৰিফাই কৰি লয় যে এই মানুহজনে সেই মানুহজন হয়নে যোনে ভিডিঅ' বনাই আছে যার এই চ্যানেলটো প্লে এন্ড ফুড চ্যানেলটো এই আফিনাল ফাজরে হয় নে হে সকলোখিনি মানে ভেরিফাই কৰিবৰ কাৰণে কিছুমান ডকুমেন্ট সাবমিট কৰিব দিয়ে আৰু হেই ডকুমেন্টবোৰ আমি সাবমিট কৰিছিলোঁ তাৰ পিছত আমাৰ কাৰণে এটা ওটিপি আহে আৰু এই ওটিপিটো আহে এই গুগল এডসেন্সৰ চিঠিখনৰ জৰিয়তে দি আৰু এই চিঠিখনৰ ভিতৰতো এটা ওটিপি আছে যাক আপোনালোকে পিন বুলিও ক'ব পাৰে মানে পার্সোনাল আইডেন্টিফিকেশন নাম্বাৰ কিন্তু মই ওটিপি বুলিয়ে কওঁ যেহেতু ওয়ান টাইম এটো ইউজ হয় এবাৰ ইউজ কৰিব নোৱাৰিলে আকৌ এবাৰ আহে নেক্সট টাইম ইউজ কৰিব নোৱাৰিলে আকৌ এবাৰ আহে এনেকৈ তিনিবাৰ আহে যেনেকৈ ওটিপি বিলাক আহে তেনেকৈ এই পিনটোও আহে আৰু সেই ওটিপিটো ডাইৰেক্ট বাই পোষ্ট হৈ আহে এনেকৈ আহিলে ইয়াৰে ভিতৰৰ ওটিপিটো যেতিয়া আমি ছেটিংছত তাতে মাৰি দিম তেতিয়াই আমাৰ একাউণ্টটো ইউটিউবৰ লগত মানে গুগল এডসেন্সৰ লগত বেংকৰ একাউণ্টটো লিংক হৈ যাব আৰু তেতিয়াই আমি ধুনীয়াকৈ পয়সা উইথড্ৰ কৰিব পাৰিম আৰু বেংকত পয়সাবিলাক আমাৰ আহি যাব এতিয়া মোবাইলত যেনেকৈ আমি এপবিলাক ইনষ্টল কৰোঁ মোবাইলততো অটিপি এটা আহি যায় ইজিলি মোবাইলত অহাৰ দৰেতো আমাৰো মোবাইলত বা মেইলত অটিপিটো আহিব পাৰিল হয় কিন্তু অটিপিটো সেনেকৈ নাহে কাৰণ ইউটিউবে বহুত নিয়মৰ জৰিয়তে দি বহুত চিনচিয়াৰলি চিক্ৰেটলি এই বস্তুবোৰ কৰে চিক্ৰেটলি এই চিক্ৰেট নাম্বাৰটো পঠাব কাৰণ মোবাইলটোত যেতিয়া অটিপিটো পঠাব তেতিয়া হয়তো বেলেগেও পাব পাৰে আৰু সেই অটিপিটো বেলেগে পালে আপোনাৰ একাউণ্টটো বেলেগেও হেণ্ডেল কৰিব পাৰে সেইটোৰ কাৰণে গুগলে পোষ্টৰ জৰিয়তে দি চিক্ৰেটলি পঠায় ধুনীয়াকৈ নিয়ম নীতিৰ মাজেদি পঠায় আৰু সেনেকৈ মোলৈও পঠালে ইয়াতে গুগল এডসেন্সৰ ফালৰ পৰা সেই অটিপিটো এইখনৰ ভিতৰত অটিপি আছে আৰু সেই অটিপিটো মই এতিয়া যেতিয়া বেংকৰ লগত লিংক কৰি দিম তেতিয়া মই পইচাটো উইথড্ৰ কৰিব পাৰিম তো বুজি পালে ন আপোনালোকে
YouTube channel to jetia monetization hoy jetia poisa aha start hoy tetia Google AdSense-r phalor pora eneke ekhon letter ahe aru letter khonor bitorot OTP thake he OTP tu jetia ami tat bankor logot link kori dim tetia ami poisa bila withdraw koribo paru aru e Google AdSense-r chithi khonor eta ataitkoi important kotha jodi apunaloke YouTube channel khulim boli bhabi ase ba apunalokor jodi channel monetization hoise ei kotha tu jani thua tu bahut important ei je Google AdSense-r chithi khon je बारे बारे आहि ना थाके जदि प्रथम बारत आपुनालके रिसीभ करিব নোৱাৰিলে যদি প্ৰথম বাৰত নাহে তেনে হলে সেকেন্ড বাৰ আপোনালোকে ট্ৰাই কৰিব পাৰে সেকেন্ড বাৰো যদি নাহে তেনে হলে তৃতীয় বাৰ আপোনালোকে ট্ৰাই কৰিব পাৰে এনেকে তিনিবাৰ পঠাই গুগল এডছেন্সৰ ফালৰ পৰা মানে স্পীড পোষ্টবিষক এই চিঠিখন তিনিবাৰ পঠাই আৰু তিনিবাৰতো যদি আপুনি নাপালে ফেইলৰ হল তেনে হলে জি কোনো ডকুমেন্ট এটা ভেৰিফাই কৰিব লাগিব ভোটার আইডি হওক নালগৰ পাসপোৰ্ট হওক आधार कार्ड होक एने कुआ डॉक्यूमेंट अपना लोगे वेरीफाई करार पिसत हे डॉक्यूमेंटर जोरियते दि आको एबार आहिबो आरो हेबारो जदि अपना लोगे नेपाय तने होले अपुनार अकाउंट टु आको डीमोनेटाइजेशन होय जाबो माने अपुनार पैसा हातु बन्ध होय जाबो गतिके एखिनि वस्तु बी केयरफुल जदि अपना लोगे गुगल एडसेंस जत जदि अकाउंट खुलिबो बिचारी आसे जदि अपना लोगर चनेल टु मोनेटाइजेशन होइसे जदि अपुनि एटा यूट्यूबर নতুন কই যদি স্টার্ট কৰিছে তেনে হলে আপোনালোকে এই কথাটো জানি থোৱাটো বহুত ইম্পৰটেন্ট যে গুগল এডছেন্সৰ ফালৰ পৰা এই চিঠিখন মাত্ৰ তিনিবাৰ হে পঠাই তিনিবাৰ তাৰ পিছত তিনিবাৰত যদি ফেইল হয় থার্ড নম্বৰত আপোনালোকৰ ডকুমেন্টৰ ফালে দি ভেৰিফাই কৰি পেলাই পঠাব আৰু যদি হেইবাৰো যদি ফেইল হয় তেনে হলে আপোনাৰ চেনেল গল চেনেল না যায় মানে পইচাটো নাহিব আৰু গুগল এডছেন্সৰ লগত কানেক্ট নহব গতিকে বুজি পালে ন আৰু এতিয়া মই দুদিন পিছতে পইচাটো উইথড্র কৰিব পাৰিব পাৰিম আৰু মই আপোনালোকক সকলোখিনি শেয়ার কৰি গৈছো ধুনিয়াকে সহজ ভাষাত যাতে আপোনালোকে বুজি পায় আৰু মই সকলোবোৰ শেয়ার কৰি যাম আপোনালোকৰ লগত আৰু মই কিমান পইচা উলিয়াইছো ইউটিউবৰ ফালৰ পৰা কিমান পইচা পাইছো বহুতে জানিব ইচ্ছা কৰি আছে কমেন্টত খুজি আছে মোক যে ইউটিউবৰ পেমেন্ট কিমান পালে আপোনালোকে জনাব হেহে মই যেতিয়া পইচা উইথড্র কৰিম আপোনালোকক দেখাম যে মই ইউটিউবৰ পৰা কিমান পইচা পাইছো আশা কৰো এই ভিডিওটো আপোনালোকৰ কাৰণে হেল্পফুল আছিলে আগলৈ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিত আজিলৈকে সামৰিছোঁ